Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega, to ek bhi machhar nahi bachega. Khate hi, gone bauli. Pujar haze, khazi uthak mon hokalure. Proti uthabote, big bazaar. Aru, Junior Horlicks. Friday's Entertainment's presence. মোর মুখখান খুলি ললি বয়া অবদক খুড়া থাকক দক এখনিতে থাকক ইতা তোর মুখখান খুলা নেগলি বয়া কথা হব তাতকে মুখখান খুল সব কথা পানি নিসনা ফর্সা হই যাব অ হেডুলা একর কথা জাতা কথা নকপি দে কিবা খং উঠবো দগ্রা মাইরন দিম নো মাডালো সুই চাওকছন সুই চাও কই মাইকেলাল ফাইদা হোয়া নাই আজি পা ফোন করকছন মই যদি কাটিব নোয়ারো মোর নামু রুদ্র সাগর নহয় তুমি বাৰু কি ধাতুৰ বস্তু হে মই কেতিয়াবা ভাবি তৰণি নাপাওঁ মোৰ হেনা এনে হৈছে দক আপুনি কি ধাতুৰ বস্তু ময়ো ভাবি তৎ নাপাওঁ এই ভনীয়েকজনীৰ বয়স ধৰা নিয়াৰ এবাউট 40 মানে হ'ব তোমাৰ লগত মিলিব বুইছা এতিয়া কথা হ'ল তোমাক জীৱনটো কটাবলৈ এগৰাকী জীৱন সংগীহে লাগে যাও দক মোৰো আয়োগৰ ডিউটি আছে অ' তাৰ মানে আমি দুয়ো ডিউটিতে আছো ডিউটিৰ মাজতে দুয়ো দুখাৰ কথা পাতোঁ হা কি কথা হে এনে মনৰ কথা ইয়ে কৃষ্ণ কি কয় ওয়া মাস্তা দাদা বিয়া কৰাটো হয় না হই বুলি শুনছো হা এতুৰ লগত কোনি আটা পানী মৰে মৰে ভাগাল লাগি যায় ওয়া মা আকো শুনা নাই হই বুলি শুনছো সব কথা সুন্তা বাই জানে ও সুন্তা বাই হা তোমাক বৌ মাতে হা মাৰ লগত কথা পাতিছিলো হা ও মায়ে কথা পাতে নরে মস্ত ভাগাল লাগে মোরও ভাগাল লাগব ও দা কি কব খুঁজছিল ক হে হেরি কি বলে কয়ে আয়ুদ্দ এ ফ্ল্যাশন কি ঘোড়ার ঘা কাটি আছে আই সান্দা তোলা চলিকিটা লিসখ্যাও লব নলি পাতোয়ারি রুখি রুখি গেছি আই এ দুটা কেসৰ ইনভেষ্টিগেশ্যন একেলগে কৰিলো নহয় কি দুটা ভাই এই মাংস হেৰুৱা কেছটোৰ ইনভেষ্টিগেশ্যন হৈ গ'ল কি হ'ল এই পাটোৱাৰী বোলাজনৰ মাংস হেৰুৱা কেছটোৰ চোৰ ওলাল এতিয়া ফোন কৰি মাতক যি কৰিব লাগে মই কৰিম দেই তোৰ চোৰৰ নামটো কচোন কৰক আপুনিয়েই কৰক এতিয়া নাম লিখক চোৰৰ দেখো লিখি লওক চোৰৰ নাম হিৰু ডেকা কটলাকচি থানাৰ চিপাহী হে বান্দাৰ কথা সৰুকে ক'ব ও মোক পাটোৱাৰীৰ লগত কথা পাতিবলৈ দি আপুনি গৈ বাহিৰত মাংস খৰকাই দিলে আৰু মোৰ পৰা 30 টকা ল'লে হ'ব দে ঘূৰি ল'বি দে ভাল লাগে কৰা গুৰ্ঘেচুৰি তামচা কৰিছিলো ৰক্ষকে ভয়ক্ষক হ'লে দেশ ৰখা তলে যাব এতিয়া শুনক 30 টকাৰ ঠাইত 50 টকা দিলেহে এই ৰুদ্ৰৰ মুখ বন্ধ ৰাখিব পাৰিব নহ'লে এই ৰুদ্ৰ প্ৰসাদৰ মুখ বন্ধ ৰাখিব নোৱাৰিব কৈ দিলো অঁ ৰুদ্ৰ শুনাই আটাইতকৈ ডাঙৰ ভুলটো কি কৰিলো জানা তাৰ ফোন নম্বৰটো নাৰাখিলো নহয় অনিৰুদ্ধই তাৰ মানে তোমাৰ ফোন নম্বৰটো লৈছিল সি মোলে মিছ কল দিলে মই ছেভ কৰিবলৈ পাহৰিলো কিবা এটা কৰিম ৰবা হৌৰা এটা কথা ভাবিছো ৰবচোন ৰবা এই দুইটাই নহ'লে গৈ তাৰ ঘৰ লগ এতিয়া এ নালাগে নালাগে তুমি এটা কাম কৰা তোমাৰ ঘৰলৈ সপৰিয়ালে তাক মাতি দিয়া অ হ'ব দিয়া অ হেৰি তাক মাতিলে সি তাৰ লগত সেই বিয়ে পঢ়ি থকা সৰু ছোৱালীজনী আৰু ঘৈণীয়েকক লৈহে আহিব ঘৈণীয়েককতো নানিব কি কৰা যায় ওৰা দুষ্টি কিবা এটা কৰিম দিয়াহে মুঠতে বন্ধু হিচাপে তোমাক এজনী জীৱন সংগিনী চাই দিয়াৰ ভীষ্ম প্ৰতিজ্ঞা মই কৰিলো ওৰা ভীষ্ম আকৌ বিয়া কৰাত আছিলে উদাহৰণ এটা দিছো হে মই মানে হৈছিল দেখিছা ওৰা একো নক'বা দেই ৱেল ছাৰ খুৰা দুখক যায় কাম এটাত লাগি আছো আমাৰ কামৰ অন্তই নাই
আটা ঠিক কথা মনত পড়ছে কোনা বয়ায় পায় নেকি স্যার আপনি এ ক ক এই বেয়া কথা নহলে হল ক সাইড ফলে সাউনুছি স্যার আপনি বলে আরো বিয়া পাইতব ও মই কিন্তু সকালকে মিছা বলি কই আছো ইটা প্রেস মিট এটা পাতি আপনি এটা স্পষ্টীকরণ দিয়া উচিত সসাই যদি হেনাই হয়ে আমার আয়োগে সহ্য নকরিব দকশুন আও দ ধমকি দি গলহে সমাজ সেবিকা মাদাৰ টেৰেছা গোটেইজনী অৰা এইবোৰৰ এই ফুচ পচনীয়া খাৰা হা ষাঠি টকাৰ মোৰ মাংস চুৰ হৈছে চুৰ ধৰাত পল্লি ছয়শ টকাৰ খানা খুৱাম মই আপুনি আৰু কি আহিলে আপোনাৰ লগৰ পুলিচজনে মোক ফোন কৰিছিলে চুৰ বোলে ধৰাত পৰিছে সেই নহয় এ ধৰাত পল্লি মই গম নাপাম নাকি মাতকচোন মাতক তেহেঁতক মাতকচোন ৰুদ্ৰ নাই নহয় এ আছো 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 তই দোকান সোমাই আছিলি আই মই গমেই পোৱা নাই এ ভাই কওকচোন কওক মোৰ বাইকটোৰ পৰা মাংস চুৰ কৰা চুৰটোৰ নাম আপুনি কওক তাক আপোনালোকে একো কৰিব নালাগে আপোনালোকে একো কৰিব নালাগে যি কৰিব লাগে মই কৰিম তাক এ কথাটো হয় ৰুদ্ৰ এ ৰ'ব হে মোক ক'বলৈ দিয়ক আপোনাৰ মাংসখিনি কুকুৰ এটাই খাইছে কুকুৰটো আমি চিনাক্ত কৰিছো কিন্তু ধৰিব পৰা নাই এতিয়া কি কৰো উপায়টো নাই ৰবচোন মই অকণ বাহিৰৰ পৰা আহোঁ হৰি হৰি শুনকচোন শুনক শুনক ক'ত গেল আপুনি ময়ো গৈছো ৰ কি কৰে ইয়ে ভিতৰত মাতিব লাগিব আকৌ অ বাইদেউ বাইদেউ নাজানিহে সুধা হল ককাইদ এনে কি হয় ঢুকাল হাক দিছো না এই বিষয়ে একো কথাই নুসুধবি দে আজিৰ পৰা নুসুধো দে দেচোন কও কিয় আহিলি আমাক এটা ভাড়া ঘৰ বিচাৰি নিদিলি দে কইবা কাম পাইছা কাম এটাকে ধৰিব পৰা নাই ককাইদেউ হলি কি হলি একো কাম বন ঠিক নকৰাকে ইয়াতে থাকি কৰা কি থকা ঘৰটো কিবা ভাল নহয় ঘৰটোত সোমোৱাৰ পৰা এটাও কাম নোপোৱা হৈছে ভাবিছো ঘৰটো চেঞ্জ কৰি লওঁ নেকি সেইখন গাঁৱৰ পৰা অহা যোৱা কৰাটো বৰ টান কথা হৈছে ইমান দূৰ অহা যোৱা কৰাটো কম কথা এ গাঁওখন কিবা ভাল লাগি গ'লহে ককাইদেউ নাহিলেও নোৱাৰো এই সেইখন গাঁৱত আকৌ কাম কৰি ভাল নলগা হ'ল দেখোন জানছো দে সিখন গাঁৱত কাম নাপহলি গোটেই তোহাক জানি গেল যা অগ্নিশর্মা হয়ে আছে সেইদিনাখন মণ্ডলদা আর হেড স্যারের আগত মোক যেটে ব্যবহার করলে মোর মান সম্মান সকলো শেষ ইমান দিনে মই মনে মনে আসলো আর মনে মনে নাথকো কিন্তু সব বাইতে খালাম মই আকো কথা পেতো একদম কথা নকবা তুমি একদম কথা নকবা তুমি কথা কলে মোর খং উঠে বাপ্পা ওই মই কথা কলি একদম একদম চুপ রবসুন রব হে তো কথা নহয় তাই কে হেনকে কলাক তাই কক সুবিধা দিবা লাগবো সুবিধা তো মই লমে কবা লাগাখিনি কই হে দিম তে কও হে কোন কি মই নহ তন্থে একলা কি কু কাণ্ড কইছায়ে আজি হে মই সকাল কথা গুমার পালো কি হিয়ে বউ তই আৰু রিতাই মোক নুহু দেখে এত কর্ম করবা নালগিছিল আমি পূজাত হরে গেলো সুনিতা বাই হেতু আমার ঘরের প্ল্যানিং আছিল তুমি তুমি মানে ঘরের প্ল্যানিং আছিল না আছিল কক্সুন আপনি প্ল্যানিং মানে ফসি গলো মই মইও ফসি গিছু হিদনার পেরে তয় আর কি ফাসলি এ মোর অন্তার খান গতাই সুইচ করি ফেলছি দা কি সুইচ পুলিশে যে গাড়ি সুইচ করে শব্দ হলি আছে সুইচ হব তকে বুঝি পালি হল আজয় আকৌ ভিড়ের মাজত মোক কোনবাই কিবা কব বলি এখেতে গতাই আগ্রি রাখছিল আখেতটো ইমান ভিৰ মই গোটাই এখেতৰ বুকুৰ মাজতে সোমাই গৈছো তিনিখনমান পূজাত সেৱা কৰি ৰঙা ভাতা লৈছো না অ মোৰ লগৰ আপী এটাই মই বিয়া হওঁ বুলিয়ে ভাবছিল অন্তৰ আত্মাৰ ওপৰত বয়াকে প্ৰভাৱ পৰিছে সুনিতা বাই হৈ দে বয়াকে প্ৰভাৱ পৰিছে নাৰী হৈ নাৰীৰ বেদনা বুজো দে
মই এটা অনুভৱ কৰো, মানে মানে বুজাব নোৱাৰো আচুন্তা বাই। আমি সব বুজি পাওঁ। অ দাদা শুনক, বিয়া নকৰব পাৰে, বয়া ব্যৱহাৰ নকৰব, কিন্তু এ জয়া আহ। হেল্ল' অ ছাৰ, নমস্কাৰ ছাৰ। অ অ হয় ছাৰ। হেৰি কোনিহে আপুনি? কি ফোন কে কৰিছি? আহি পেলাই খবৰ লৈ যাব নৰে? ছাৰ বুলি মাতিছোঁ মানে মই আপোনাকে আমাৰ পাটোৱাৰী ছাৰ বুলি ভাবিছিলোঁ। আপুনি যি সেই পাটোৱাৰী কোনি জানে? আমাৰ এডিচনেল এছ পি পাটোৱাৰী ছাৰ বুলি ভাবিছিলোঁ। এতিয়া থাক, কিবা কথা আছে থানাত আহক, হে ৰাখক। বাপ্পা ঐ কুল যে কপে দিব আই দেই। যাওঁ জুইলা পেহী, যাম আৰু আহিম জুইলা। ইমান দূৰ বাট নাযাওঁয়ে, মোৰ আজি গাটো সিমান ভাল নহয়, কিবা জ্বৰ জ্বৰ লাগি আছে। কোনোবা লগৰ আপি লৈ যা। এতিয়া তুমিয়ে মোৰ লগৰ আপি, এ থক না, মাৰি দিমে মৰণ নহয় কি? সঁচা কথা কলো, এতিয়া তুমি মোৰ বেষ্ট ফ্ৰেণ্ড। নাক কাটি হে কোনো কি, মই নহ তন্তে একলা কি কু কাণ্ড কৈছায়ে, আজিহে মই সকাল কথা গুমাৰ পালো। কি হৈছে বৌ? তই আৰু ৰীতাই মোক নুসুধাকে এটো কৰ্ম কৰিব নালগিছিল। অ জেঠি কিহৰ কথা কৈছি? আমাৰ আবেৰিক লৈ গুৱাহাটীক যাবাই নালগিছিল। ইয়াই বাছেনি মৰত তোক চাবা পাগলা হৈ আছে তাই। থাকলি হব না, বাবাই তেৰাণিঙত আছে। সেইগিলা বৰ মনে নামনে, হাজাৰক মৰতটোৰ কথা কেনকে পাৰে? মই মাকটো হৈ কেনকে আছো, মাষ্টৰ বাবাৰ তাৰে পেৰে টাকা ধাৰে লৈছো, হাতে গুচা যি আছিল চব তাই লৈ গৈছি। ইতা মই মাহৰ বজাৰ কৰো কেনকে, তন্থে মস্ত বয়া কাম কৰিছা। দে বচোন বৌ, কিবা এটা হব দে। যাই মাই চাহৰ পানী একটো পাবহে দি। তোমাৰ গেছ নাই আপে? এ মই বিৰত জ্বালা পাওঁ, হাহাৰ পৰা বস্তু তো ময়ে যাওঁ ৰ। গেছ নহলি নৰো আমি। শুকনা বাহাদুৰী নামাৰবি দে, গেছ হলবাৰ কেইদিন হল সেইটো কথা আমিও জানো। শুকনা বাহাদুৰী মাৰিলে আমি মস্ত বেয়া পাওঁ। অ চিন্তা বাই, অ দুৰ্গা মাইৰ কিবা এটা বেলেগ শক্তি আছে হা? আছেতো, মই প্ৰমাণ পাই গেলো এইবাৰ। কি প্ৰমাণ পালিয়ে? বুধেৰাক মই ইমান দিনে এনাইহে ভাল পাই আছিলো, এবাৰ পূজাত হৰেজৰ পিছত কিবা বেলেগকে হৈ গেল হা? কি বেলেগকে হৈ গেল দায়ে? এই ধৰা মাইৰ প্ৰতিমাৰ আগত সেৱা কৰিবাক গেলি এংকে থিয় হৈছো, মানুহৰ ভিৰ, মোৰ গাতে গালগে বুধেৰা থিয় হৈ আছে। মাইক কৈছো, মাই এইটো মানুহকে মোৰ নিজৰ কৰি দা, সেৱা কৰিছো। পূজাৰী ফটা দিছি, মনত ভাবিছি এইটোৱে মোৰ সেন্দুৰৰ ফটা। তই আবেগী গৈ গৈছা, কিয় নহম হা? আখান দুখান নহয়, তিনখানকে পূজাৰ কথা। সেগলা বেকাৰ অনুভৱৰ ফল নাই পাগেলি, তই গোটেই ভাবিয়ে থাকলি, বুধেৰাইতো সেগলা ভাবা নাই। সেইটোতো এটা যন্ত্ৰ, দুখ শেষনিতে হা মোৰ কিবা মূৰ্তিৰ প্ৰেমত পৰা হানিয়ে লাগছি ধেই। কিবা হয় তো এটা মূৰ্তিয়ে, মূৰ্তিও মূৰ্তি একেবাৰে শিলৰ মূৰ্তি। বেছি গৰম কথা নপিয়ে, মোৰ গাঁও এৰপৰাই 15-20 কিলোমিটাৰৰ বেছি দূৰ নহয়, চব ঠেক সামৰ্থ্যৰে গুচি যাম। যাই বেলেগৰ মাটি ধলিও আইধা খেতি কৰিম। তই হবলা মোক বিদেশী বুলি ভাবিছ হা? তই গুচি যোৱাৰ পিছত মই থাকিব ঠাই নাপাম বুলি কিয় ভাবিলি? জাগে, তয়ো ঘৰক গুচি যাগে, ময়ো ঘৰক গুচি যাওঁ। নিজৰ গাঁওখনত চব ভাগি গুচি কাম কৰিব ওলাই আহিছিলোঁ, তাতে লাজ লাগে কাৰণে। এতিয়া তোৰ কথা শুনি গোটাই মৰিলোঁ। তই মোক কিয় দুখ জাপি দিছ? মই কি কৰিছো? ভাবচোন কি কৈছা। মই ঘন মিস্ত্ৰী যোগালি আছিলো আৰু তই চাটু মিস্ত্ৰী যোগালি আছিলি, সেইটোৱে ভাল আছিল। মিস্ত্ৰীৰ যোগাৰখিনি লগত লৈ ঘূৰিলে মানুহ মিস্ত্ৰী হৈ নাযাই। তই কাঠ মিস্ত্ৰী হব নোৱাৰিব পাৰ, মই কিন্তু ৰাজমিস্ত্ৰী হৈ গলো। সেইদৰে আগবাৰ কামত মাতিলি আৰু কোনো নামতে? প্ৰথমতে দুই এটা ভুল হবই, সেইটো কি ডাঙৰ কথা? এ লাহে লাহে শিকিম। শিকফা যায় স্বৰ খাওঁতে খাওঁতে নিজৰ গাল দুখন থাকে না, হিচাপ কৰ। তই পগলা হলি নেকি? নাপিতে নিজৰ মূৰত চুলি কাটি নাপিত নহয় নহয়, বেলেগৰ মূৰত কাটি কাটি শিকে জধা মূৰ্খ। সকলে কয় বাই আজিকালি নাহ দে, আৰু তই কক ঘটো ঘটোকে ঘূৰি ফুৰো। সঁচা কথা কলে, তই কিয় বয়া পায়?
ৰাতি টুপুৱাৰ পেৰে তই খৰি বিচৰি হ, হাত দাৰু বিচৰি হ, মানুহৰ ঘৰে চটলে ঘূৰি ফুৰা না, ফুৰাওঁতে ফুৰাওঁতে তোৰ অভ্যাস হৈছে, ইতা মই হেংকে ফুৰবান নে? সেই কথাটো কলি তই কিয় বয়া পায়? কিয় বয়া নাপামি? কম ডাঙৰ কথা কৈছা এইটো। হৰেণ দাদী আজিও নাহিলে ভাই? মই যাব নোৱাৰো, নিজে বিচাৰি নাযাওঁ কিয়? কিনো তামচা কৰা হে কাকা, বকলিকি কথাই বৰ বেয়া লগা হৈছে ভাই। কি খাব, বৌ কি কৰিব হে? সেইটোতো হয়ে, কাম বন কৰি খাব দে। থেই, মই কিবা কেছ চেছ দিবাই নালাগিছিল, মই কেছ নিদিলে কি জানি সি নপলা লাগিল। ৰাতিয়ে পলাইছে আহি, সি য'ত মৰে মৰাক ৰ, তাক লাগি বেয়া নালাগে একো, বৌক লাগি হে বেয়া লাগে। ইমান ভাল ভাই বৌটো, এই সুন্দৰ তিৰিটোৰ কথা সি একবাৰো কিয় নাভাবিলাকে? কুস্বভাৱে এইগিলাখান স্বভাৱ মানে এৰবা নৰে, এথেন তই কি কবা আইছা সেইখিনিকো? দোথানাক লাগি যাওঁ যো, কথাটো ভালকে আলোচনা কৰোঁ। দেই মই সেইগিলাখান কেছত নাযাওঁ। নুবুজা কিয় কাকা, আমাৰ দুইখেত দুখ আমিয়ে বুজিব লাগিব। হেডমাষ্টৰ মণ্ডল বাবু, পৰাণ মাষ্টৰ, শিৱেন কেৰাণী সকলোকে ক'লো ভাই। কি কয় দেখোন, গোটেই কুকুৰ খেদা দেই, এগলা ধনী মানুহ না, দুইখেত দুখ কি বুঝব এ? মই কেনেকে বুঝিম, থানাক যাব মোৰ এনেই ভয় লাগে। এ কাকা আকৌ নহয় আহে, যাওঁ যো, কেছটো উঠাই অনা গম পালে কি জানি সি ঘৰক আহিয়ে। আহে কাকা, তাৰ চলিকে তাৰ মুখত দেখি চাই পেলাই কেছটো উঠাই আনো যোৱে কাকা, যো এ। ব মোৰ পাকঘৰত অলপ কাম আছে, সেইখিনি কৰি যাই আছো ৰ। হ'ব দে। ও কনকি, মোক গোটাই কোক নি আছা হে, মই ঘৰে ঘৰে ভৰি খানে দি খোজকাঢ়িবাই নোৱাৰা হৈছো। ওৱাই ঐ, তোক বোলে তাক আধাৰে লাগে ইয়ে? লাগে তো। তে বিনয় দাদা ঘৰত নাই, বাজাৰত গৈছে, ভৈৰৱ দাদাৰ তাকে যাব লাগব। তেওঁ যদি আৰু ঘৰত নাই, অতীতে জীৱন থাক যাব লাগব। মুঠতে কনক ধৰ্ম দি যেন কোনোবা এটা পালি হল বল। ভৰি খান গোটাই বিহেছিয়ে, অলপ জিৰাও ৰ। বইয়া নাপিব, তই অত বৰ আলচা হৈছা দে, দুখোজ দিবা লাগলিয়ে তোৰ হাহাকাৰ লাগে, আমাৰ হলে কথা নাই। হা, তোৰ দৰে মইতো ঘটো ঘটোকে ঘূৰি ফুৰিবান নাই। কি কথা কয়, গোটেই গাঁৱৰ মানুহে খং কৰে, সকলে কয়ে বাই আজিকালি নাহ দে, আৰু তই ক ঘটো ঘটোকে ঘূৰি ফুৰো। সঁচা কথা ক'লে তই কিয় বয়া পায়, ৰাতিটো পুৱাৰ পেৰে তই খৰি বিচৰি হ, হাত দাৰু বিচৰি হ, মানুহৰ ঘৰে চটলে ঘূৰি ফুৰা না, ফুৰাওঁতে ফুৰাওঁতে তোৰ অভ্যাস হৈছে, ইতা মই হেংকে ফুৰবান নে? সেই কথাটো কলি তই কিয় বয়া পায়? কিয় বয়া নাপামি? কম ডাঙৰ কথা কৈছা এইটো, ঘটো ঘটোকে মই ঘূৰি ফুৰো, থেই বয়া পাইছো তো। বয়া পালি কি হ'ল, মইতো কিবা মিছা কথা কোৱা নাই। ইতাও তই স্বীকাৰ নকৰা ভুল হ বুলি, সঁচা কথা কলি ভুলা বুলি কিয় স্বীকাৰ কৰিমে? হয় নেকি, আজিৰ পৰা তোৰ লগ এল্লু যা। এ যা যা, ময়ো সিমান খাতিৰ কৰা ভকাতেনি নহৈ যা। ওৱাই ঐ, আইঐ, ওৱাই ঐ, কি ক চিধা চিধি কওঁ, কিবা ধন পেক দে চা। তয়ে কৈ কাকা, মই কি কম, আকৌ ক'ব নাই যদি যই মানে নামৰ দিনা হৰণি মাৰিলাক, সেইটো জানো কেছ দিয়া হৈ গেছি। এথান তিনিদিন হ'ল হৰণ ঘৰকে অহা নাই, পুলিচে বিচি আছে, পালি এৰেষ্ট কৰা হ'ব। কথা সেইটোৱে দক ছাৰ, এৰেষ্ট কৰাৰ ভয়তে সি ঘৰত অহা নাই। অ' ছাৰ, কেছটো মই উঠাই ল'ম দক। তিৰি তোৰ আলেনি হৈছে? কাত তিৰি? হৰেণ দাদীৰ বৌ, এনাই সুন্দৰ বৌ আৰু চলি বুলি কেইটা বৌ। ছাৰ কথাটো হ'ল, তুমি যাচোন হাফিজ, এৰ লগত মোৰ অলপ কথা পাতিব লগা আছে। তে মই আহোঁ দিয়ক। অ আপু তই থাক। বৰলা কাই ঐ বৰলা কাই, বৰলা কাই, ছোৱালী দেখিলে পচন্দ লাগি যায়, পচন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই। বৰলা কাই আমাৰ বৰলা কাই,
Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na pai. Sahajog korile Amul, the taste of India. Vivil soap, ab samjhota nahi. Hitfix, kono mein lagega to ek bhi machhar nahi bachega. Khate hi gone bauli. Pujar haze khazi uthok mon hokolure. Proti uthobote big bazar. Aru Junior Horlick.